গৌৰৱ হৈছে গান্ধী পৰিয়ালৰ এজন মুখপাত্ৰ গান্ধী পৰিয়ালৰ প্ৰভু ভক্ত এজন ব্যক্তি অসমৰ ৰাইজৰ কথা দহ বছৰ সংসদত এটা শব্দও কোৱা নাই তেওঁতো আজিলৈকে একো কথা নোকোৱা নাই অসমত সংসদত গ'লে খালী মণিপুৰ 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 কৰি থাকে গান্ধী ফেমিলিক চাই লাভ আছে নেকি আমুল বেবী হয় এইবিলাক গৌৰৱ গগৈয়ে বহুত ডাঙৰ ভুল কৰিছে ৰাম মন্দিৰৰ দিনাখন তেওঁ যিখন নাটক কৰিলে অসমত তেওঁ কলিয়াবৰৰ এম পি আছিলে কিছুমান মানুহে ক'ব খোজে যে গৌৰৱ গগৈ সৰব সংসদ আছিলে এটা কথা মোক কোনোবাই দেখাই দিয়ক সেই ব্যক্তিসকলক মই তেওঁলোকক চেলেঞ্জ কৰিম যে সংসদত তেওঁ কলিয়াবৰ সমষ্টিৰ হৈ এটা শব্দও কেতিয়াবা কৈছে নেকি তেওঁ যোৰহাটৰ হৈ এটা শব্দও তেওঁ কেতিয়াবা কৈছে নেকি তেওঁ মাজুলীৰ হৈ এটা শব্দও কেতিয়াবা সংসদত কৈছে নেকি ৰাহুল গান্ধী জিন্দাবাদ ক'বৰ কাৰণে আমাক সৰব সংসদ নালাগে অসমৰ সমস্যাৰ কথা ক'ব পৰা সংসদ লাগে গৌৰৱ হৈছে গান্ধী পৰিয়ালৰ এজন মুখপাত্ৰ গান্ধী পৰিয়ালৰ প্ৰভুভক্ত এজন ব্যক্তি অসমৰ ৰাইজৰ কথা দহ বছৰ সংসদত এটা শব্দও কোৱা নাই মুখ্যমন্ত্ৰী হিচাপে কেতিয়াবা সংসদত মানুহে কথা ক'লে আমি সাহস পাওঁ আমাৰ কাম কাজবিলাক সহজ হৈ যায় তেওঁতো আজিলৈকে একো কথা নোকোৱা নাই অসমৰ সংসদত গ'লে খালী মণিপুৰ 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 কৰি থাকে আৰে তেওঁ মণিপুৰৰ যোৱাই নে মণিপুৰৰ নাতিনী যে দিনে ৰাতিয়ে মণিপুৰ মণিপুৰ কৈ থাকে আৰু আমাৰ ইয়াৰ কিছুমানে কৈ থাকে নহয় তেওঁ বহুত কথা ক'লে এনেকৈ কৈ কৈ আমি অসমখনত আমি সদায় পিছ পৰি আছো তেওঁক আপুনি মেডাম মিফিটো নেদেখিব নামঘোষাটো নেদেখিব বৰপেটা সত্ৰটো নেদেখিব মাজুলীৰ ভাওনাটো নেদেখিব সেইবিলাক নাই ইলেকশ্যন আহিলে জৰুৰ অহা যোৱা কিন্তু তেওঁ যি ধৰণে নামাজ পঢ়িছে উঠা বহা দেখিলেতো ভয়ে লাগি যায় যে ইমান ক'ৰ পৰা শিকিম মই অখিল গগৈ কথা কৈ লাভ নাই মোৰ ওচৰত তেওঁ মই এটা কথা কওঁ অখিল অখিল গগৈয়ে এটা প্ৰশ্ন সোধক যে অসমৰ বিহুক বিশ্বৰ দৰবাৰত কোনে প্ৰতিষ্ঠা কৰে বাৰ হাজাৰ বিহুৱা বিহুৱতীক কোনে লৈ গ'ল প্ৰধানমন্ত্ৰীক বিহু চাবলৈ কোনে আনিলে সেই ব্যক্তিজনক বিহুৰ কথা শিকায় কোনে শিকাব অসমৰ বিহুৱা বিহুৱতী মোক লগ পালেই কয় দাদা দিল্লীত কেতিয়া লৈ যাব বিহু নাচিবৰ কাৰণে গতিকে গতিকে অখিল গগৈৰ পৰা বিহুৰ জ্ঞান মই ল'ব নালাগে আৰু অখিল গগৈ আপোনালোকে জানেই যে লতং পতং কথা কৈ থাকে তেওঁনো কাৰ ছাপৰ্টত আছে তেওঁ নিজেও নাজানে একোতো নাই ক'ৰবাত দুই তিনি হাজাৰ মানুহ ওলাইছে মই গম পোৱা মতে একো নাই এইবিলাক প্ৰিয়ংকা গান্ধীক চাব কোন আহিব তাতকৈ মানুহ কাজিৰঙাত যাব বাঘগড় চাব বেছি বেছি সময়টো বেছি উপযোগী হ'ব গান্ধী ফেমিলিক চাই লাভ আছে নেকি আমুল বেবী হয় এইবিলাক হয় নহয় দেখিলে লাগে যেন আমুল কেম্পেইনটোতহে এওঁলোক চাজে গতিকে আমুল বেবী এইবিলাক আমুল বেবীক চাব যোৱাতকৈ কাজিৰঙাত গঁড় চাওকগৈ বেছি লাভ হ'ব ধন্যবাদ